আপোনালোকে কুকুৰা পুহি পিনি বিকিবলৈ চিন্তা নকৰিব, ইয়াতে আহি পিনি আপোনালোকে কুকুৰাবিলাক বিক্ৰী কৰিব পাৰিব মোৰ ইয়াত। আপোনালোকৰ কুকুৰাখিনি আপোনালোকে ক'ত বিক্ৰী কৰিব, ইমান বেছি একো টেনশ্যন ল'ব নালাগে। আপোনালোকে যদি মোৰ ওচৰে পাজৰে হয় আৰু যদি মোৰ ইয়াত আহি দিব পাৰে, আপোনালোকে 200 কেজি 300 কেজি যিমান ৱেটত যিমান আপোনালোকে দিব পাৰে সিমান মান লৈ ল'ম মই। যোৱাকালি ৰাতিপুৱা এজন আহি ওলালেহি 138 কেজি মানে লোকেল কুকুৰা লৈ পিনি, আৰু গোটেইখিনি কুকুৰা মই ৰাখি থলোঁ। মানে কথাটো এনেকুৱা হ'ল, তেওঁ কি হৈছে বিক্ৰী কৰিবলৈ মানে কাষ্টমাৰ পোৱা নাছিলে, তেওঁ একেলগে পালন কৰিছিলে, তেওঁ গোটেই কাষ্টমাৰ নাই পোৱা। কিন্তু মোক ফোন কৰিলে যে বোলে এনেকুৱা কথা, মই কুকুৰাখিনি বিকিব পৰা নাই, মোক মোৰ ইয়াত দিয়ক, আপুনি উচিত মূল্য লৈ যাওক। মানে তেওঁ 200 টকাত কুকুৰা বিক্ৰী কৰিব লগা দিন হৈ আছিলে। তেওঁ মোক কমেণ্টো কৰিছিলে, আপোনালোকে কমেণ্টখিনি যদি আগতে চাইছিলে কুকুৰা ভিডিঅ'বিলাক, তেওঁ কমেণ্ট কৰি কৈছিলে তেওঁ আহি গোটেইখিনি কুকুৰা মোৰ ইয়াত দি থৈ গ'লি। আৰু কুকুৰাখিনি মই এতিয়াহে আহি চাইছোঁ, একচুৱেলি কালি মই নাছিলোঁ, কালি মই একচুৱেলি গুৱাহাটীত আছিলোঁ। তো গুৱাহাটীৰ পৰা আহি আজি পালোহি। তেখেতে ৰাতিপুৱা আহি কুকুৰা দি থৈ গ'ল আৰু পে'মেণ্টটো তেখেতে লৈ গ'ল। পে'মেণ্টটোৰ কথা এনেকুৱা, তেখেতৰ টোটেল বিল হ'ল আপোনাৰ 36,000 হৈছিলে। 36,000 তেখেতক অন দ্য স্পটে মানে 32,000 পে'মেণ্ট কৰি দিয়া হ'ল। বাকী 4,000 টকা এতিয়া আজি পে'মেণ্ট কৰিম। মানে কি হ'ল, তেতিয়া একচুৱেলি কেছ নাছিলে বা গুগল পে'টো মোৰ নাছিলে, এতিয়া পে'মেণ্ট আহি গ'ল, তো আকৌ তেওঁক পে'মেণ্ট কৰি দিয়া হ'ব। চ' এটাই ৰিকুৱেষ্ট, আপোনালোকে কুকুৰাবিলাক 200 টকাত এটলিষ্ট বিক্ৰী নকৰিব, এটা উচিত মূল্যত বিক্ৰী কৰক। আৰু যদি আপোনালোকে উচিত মূল্য পোৱা নাই বা কোনোবাই বিচাৰিছে যে জানিবলৈ কেনেকুৱা দাম কি কথা, মোক যোগাযোগ কৰিব। যোগাযোগৰ নাম্বাৰটো আপোনালোকে ইয়াৰ ডেছক্ৰিপশ্যনত পাই যাব, আপোনালোকে চাই ল'ব। আৰু যিমান কুকুৰা প্ৰডাকশ্যন কৰে, যিমান আছে আপোনালোকৰ কুকুৰা, লাগিলে সেয়া 2 কুইণ্টেলে হওক, 3 কুইণ্টেলে হওক, 4 কুইণ্টেলে হওক, গোটেইখিনি আপোনালোকে মোক ইয়াত দিব পাৰে আনি কিনি। কিন্তু এটা ৰিকুৱেষ্ট, মানে মই আনিব নাযাওঁ, আনি কিনি আপোনালোকে দিব লাগিব। চ' যেনেকুৱা ৰেটটো আমি কথা পাতি ল'ম, কিমান ৰেটত চলি আছে। এতিয়া যিটো ৰেট চলি আছে বজাৰত, তাতকৈ চাওক 10 টকা 15 টকা এটা মই খাবই লাগিব। কাৰণ কিয়, মই এইখিনি এতিয়া তেওঁ কালি দি থৈ গ'ল, এতিয়া মই ফিড খুৱাই আছোঁ, বা ইয়াত মৰ্টেলিটিও আছে। কেতিয়াবা কি হয়, এই কুকুৰাৰ ভিতৰত মানে মৰিও যায় কুকুৰা কিছুমান, চ' সেইখিনিও মই মেইনটেইন কৰিব লগা হয়। সেইকাৰণে মই 15 টকা এটা মানে 10 টকা 15 টকা 20 টকালৈকে মই ক'ৰবাত মানে মই এটা পাৰ্চেণ্টেজ ৰাখিহে মই চেল কৰোঁ। আৰু মোৰ একচুৱেলি বাকীত যায় বস্তুটো, সেইকাৰণে মই এইটো ৰেটত। আৰু বেপাৰী ক্ষেত্ৰত কথা কওঁ, এতিয়া মানে ইমানেই বেপাৰী আছে, কালি তেওঁ দি থৈ গ'ল, কালি তেওঁ দি থৈ যোৱাৰ লগে লগে আহি পিনি এজনে নিলে 35 কেজি, এজনে নিলে 15 কেজি। আজি আকৌ গোটেই বেপাৰীখিনি আহিছে, আজি গোটেইখিনি শেষ হ'ব। মানে দুদিনত 138 কেজি চ'ল্ড। চ' কাইলৈ মোক যদি কোনোবাই বিচাৰে মানে কুকুৰা, আপোনালোকে মোৰ ওচৰত নাই, চ' আপোনালোকে আহি পিনি কুকুৰা দিব পাৰিব। আৰু এনেকুৱা নহয় যে আপোনালোকে কুকুৰা পালন কৰি আপোনালোকে এইটো টেনশ্যন নল'ব যে বিকাৰ টেনশ্যনটো। এতিয়ালৈকে বহুতকেইখন ফাৰ্ম মই খালী কৰিছোঁ, বহুতকেইখন ফাৰ্মৰ কুকুৰা মই লৈছোঁ। তেওঁলোকে কমেণ্ট কৰি আপোনালোকক জনাবই চাগে, যোনে যোনে দিছে। আৰু দাদাহঁত যোনে মোক দিছে, এটলিষ্ট কমেণ্ট কৰি আপোনালোকে জনাবলৈ নাপাহৰিব। কাৰণ আপোনালোকক দেখি এতিয়া এজনে পালন কৰিছিলে, তেখেতে কৈছে এতিয়াৰ পৰা যিমান কুকুৰা ভৰাই তেওঁ মোৰ ইয়াতে আহি দিবহি। আৰু তেখেতক মই কৈছোঁ, তেখেতৰ অলপ ডিষ্টেঞ্চটো দূৰ হয়, কিন্তু তেখেতক কৈছোঁ যে আপুনি যিমান পাৰে মেক্সিমাম কৰক, আহি পিনি ইয়াত মোক দিয়ক। কম ৰেটত দিব নালাগে, যিটো উচিত মূল্য বজাৰতকৈ, মানে যিটো হ'লচেল ৰেট তাতকৈ কিন্তু 15 টকা বা 20 টকা আপোনালোকে কম পাব। সেইটো কিন্তু কাৰণ মই ৰাখিব লাগিব, কাৰণ এই কুকুৰাখিনি এতিয়া মই ইয়াতে ৰাখিবলগীয়া হৈছে, ফিড দিবলগীয়া হৈছে, এইফালে দেখিছে দানা দিছোঁ, দানা দি মেলি ৰাখিব লগা হৈছে। আৰু কুকুৰাখিনি গোটেইখিনি মানে স্বাস্থ্য ভাল, এনেকুৱা চব কুকুৰাখিনি গোটেইখিনি স্বাস্থ্যটো বঢ়িয়া। আৰু এনেকুৱা এটা ৰিকুৱেষ্ট, আপোনালোকে ধৰি লওক প্ৰথম অৱস্থাত দুজন মানে কি হৈছে, তেখেতলোকৰ বেমাৰী কুকুৰাখিনি মোৰ ইয়াত দিছিলে, তো তাতে মোৰ মৰ্টেলিটিও হৈছিলে, লছো হৈছে। এইটো বিজনেছত যে সদায় প্ৰফিট থাকিব এনেকুৱাও নহয়, কিন্তু মোৰ নিজৰ মাৰ্কেটখন ধৰি ৰাখিবলৈ, মাৰ্কেটখন চলাই থাকিবলৈ এই কামটো কৰি থাকিবলগীয়া হৈছে, যাতে মই পিছত ভৰালে মাৰ্কেটখন মোৰ ওচৰত থাকে। আৰু এটা কথা চাওক, আপোনাৰ যদি কুকুৰা বেমাৰ হৈ আছে, কুকুৰা যদি কিবা মানে বেমাৰ হৈছে, তেতিয়াহ'লে ইয়ালৈ প্লিজ নানিব। কাৰণ কিয়, মোৰ ইয়াত ব্ৰইলাৰ আছে গোটেইখিনি, আকৌ বেমাৰটো মোৰ ইয়ালৈ আহি যাব। চ' এইটো ৰিকুৱেষ্ট, আৰু এইটো চবেই ৰাখেই, চবেই জানেই যে, কৈয়ে দিওঁ, কাৰণ তেখেতলোকৰ মোৰ ওপৰত বিশ্বাস এটা আছে, তেওঁ মোৰ ওপৰত বিশ্বাস কৰে, ময়ো তেওঁৰ ওপৰত বিশ্বাস কৰোঁ। এই বেমাৰী কুকুৰা নানিব। বাকী যেনেকুৱা কুকুৰা হওক আপোনালোকে যোগাযোগ কৰক। নাম্বাৰটো মই কৈ দিছোঁ এবাৰ, 9101307852, আপোনালোকে আহি ডেফিনেটলি দি থৈ যাব পাৰিব। মোৰ লোকেশ্যনটো হ'ল চৰাইদেউ ডিষ্ট্ৰিক্টৰ মথুৰাপুৰৰ ওচৰতে মোৰ ঘৰ। চ' সেয়া এটা চিম্পল ভিডিঅ'। কোনোবাই যদি কুকুৰা পালন কৰি আছে, তেওঁলোকলৈ আপোনাৰ ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে যদি বিকিবলৈ বজাৰখন বেয়া পাইছে, বজাৰখন যদি তেওঁলোকে পোৱা নাই, আহি ইয়াত ডেফিনেটলি তেওঁলোকে দি থৈ যাব পাৰিব। ধন্যবাদ, থেংক ইউ।